তো গাইস এফালে দেখিছে আমাৰ পুৰা খানা গাইস ৰেডি হৈ গল আৰু দেখিয়ে ভাল লাগিছে গুটেখিনি বস্তু কাহৰ থালত আৰু কাহৰ বাটিত দিছে এফালে গাহৰি খৰিকাত দিয়াটো ফার্স্ট টেষ্ট কৰিম লাগিছেনে গাহৰি মাংখ পিছ গাইস হাঁহৰ মাংখ দেখিছেনে আৰু পিছবিলাক দিছেনে একদম সৰু সৰু পিছ হাঁহ মাংখ এনেকুৱা পিছ হ'লে ভাত খাই ভাল লাগে সো নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছো মই অন্য এটা আজি আকৌ বিন্দাছ এটা ফুড ব্লগ আজি গাইস আহিছো ডিব্ৰুগড়ত আৰু এখন ধুনীয়া এখন ৰেষ্টুৰেণ্টত আহিছো নামটো হৈছে খৰিকাৰ জ্যোতি আৰু জেগাডোখৰ হৈছে নালিয়াপুলত আছে এপি ৰোড ঠিক আছে আৰু সেই খৰিকাৰ জ্যোতি ৰেষ্টুৰেণ্টখনত বিশেষকৈ গাহৰি মাংস বিৰাটেই ধুনীয়া ধুনীয়া মানে আইটেমছবিলাক তেখেতসকলে বনায় প্ৰায়ভাগ শুনিছোঁ গাহৰি মাংস ড্ৰাইফ্ৰাই হওক গাহৰি কাৰী হওক বা গাহৰি মাংসৰ স্মক গাহৰিটো ঠিক আছে বহুত ধুনীয়া বনায় আৰু বিশেষকৈ হাঁহ মাংস খুবেই ফেমাছ বুলি শুনিছোঁ তো সেইকাৰণে আজি আহিছোঁ আৰু ধুনীয়াকৈ খাম আৰু লগতে আপোনালোককো দেখুৱাম আৰু খুব কম প্ৰাইজত তেখেতসকলে থৈছে তো এতিয়া ধুনীয়াকৈ আপোনালোকৰ লোকেশ্যনটো কৈ দিছোঁ তো এই ৰোডটোৰ নাম হৈছে এপি ৰোড ঠিক আছে এপি ৰোড হয় আৰু অলপ আগত গুচি গ'লে ডাইৰেক্ট নালিয়াপুল পাবগৈ ঠিক আছে আৰু এইফালে গুচি গ'লে আপোনালোকে ফুল বাগান খানাখিনি ধুনীয়াকৈ যাবগৈ পাৰিব ওচৰতে আছে ফ্লৰিছ বেকাৰীৰ অপজিটত আছে এইফালে খৰিকাৰ জ্যোতি ঠিক আছে আৰু এই গলিটোৰ নাম হৈছে থানুৰাম পথ ঠিক আছে এইফালে ফাৰ্ষ্ট ফ্লৰ ধুনীয়াকৈ আপোনালোকে যাবগৈ পাৰিব এতিয়া ধুনীয়াকৈ ৰেষ্টুৰেণ্টৰ ভিতৰত সোমাইছোঁ আৰু আহকচোন চাওক ৰেষ্টুৰেণ্টখন কি ধুনীয়া লাগিছে চব ৱাও ভাল লাগিছে দেখিছেনে খুবেই ধুনীয়া আৰু এইফালে দাদা ৰখি আছে খুবেই ধুনীয়া আৰু বিশেষকৈ সেইফালে দাদাক দুটামান কুৱেশ্যন সুধিম দাদা নমস্কাৰ বিশেষকৈ আপুনি আপোনাৰ গুড নেমটো জনালে ভাল পাম যাদৱ দাস যাদৱ দাস অ'কে দাদা আপোনালোকৰ এই ৰেষ্টুৰেণ্ট খোলা কিমান দিন হ'ল ভেজ থালিটো পুৰা সম্পূৰ্ণ অসমীয়া তাত আপোনাৰ চব্জি এইবিলাক থাকে তাৰপিছত নন ভেজৰ ভিতৰত হাঁহৰ মাংস পায় আৰু গাহৰি গাহৰি মোটামুটি তিনিটা ভেৰাইটিছ পাব চাৰিটা ভেৰাইটিছ এটা হ'ল আপোনাৰ খৰিকাত দিয়া তাৰপিছত আপোনাৰ ড্ৰাই ফ্ৰাইটো থাকে বইল থাকে পৰ্ক বইল আমাৰ মানে খুব মানে এটা জনপ্ৰিয় মানে সেই আমাৰ ৰেচিপি হয় তাৰ লগতে গ্ৰেভিটো থাকে আৰু গ্ৰেভিটো অকণমান লুকটুপীয়া টাইপৰ মানে লাগি থকা আৰু জোল নহয় মানে তেনেকুৱা এইখিনি বাকী চিকেনৰ আছে চিকেনৰ সেই একেই আপোনাৰ ৰোষ্টেড থাকে বা কি আপোনাৰ খৰিকাত দিয়া কাৰী থাকে আৰু ফ্ৰাই থাকে হাঁহ মাংসটো আমাৰ মানে বহুত ফেমাছ হাঁ হাঁহ মাংস ফেমাছ আমাৰ ডিব্ৰুগড়ত মানে এতিয়ালৈ যিমানে আহিছে খাইছে হাঁহ মাংস বাৰ বাৰ তেওঁলোকে যিমান বাৰ ইয়াতে খাইছে আৰু স্পেচিয়েল আৰু এটা আইটেম আছে কি আমাৰ বৰিয়লা মাছ বুলি যিটো কয় আমাৰ ব্ৰহ্মপুত্ৰ পায় এই বৰিয়লা মাছ মই ইভেন মুম্বাইলৈকে গৈছে মুম্বাই কলকাতা তালৈকে গৈছে কাৰণ তেওঁলোক আহিলে ইয়াৰ পৰা আকৌ পেক কৰি লৈ যায় ফ্লাইটত যাওঁতে লৈ গুচি যায়গে সেইটো খাদ্য আমাৰ ল'ৰা আছে আৰু বাইদেউ এজনী আছে আৰু ল'ৰা এটা আছে দুজনে মানে দেখিয়ে ভাল লাগিছে গোটেইখিনি বস্তু কাঁহৰ থালত আৰু কাঁহৰ বাটিত দিছে দেখিছেনে গাইজ খুবেই ধুনীয়া আৰু পানী খাবলৈ গাইজ দেখিছেনে ঘটিত দিছে খুবেই ধুনীয়া লাগিছে এটা ইউনিক তেখেতৰ ষ্টাইলত দিছে ভাল লাগিছে খুবেই ভাল লাগিছে এতিয়া মই এই থালিখন দেখিছেনে এই থালিখনৰ প্ৰাইচ মাথো 100 টকাত আপোনালোকে ধুনীয়াকৈ পেট ভৰাই আপোনালোকে খাব পাব এতিয়া ইয়াত মই কৈ দিছোঁ ইয়াত কি কি আছে ভাত আছে দেখিছেনে পাপৰ এইফালে আছে দাইল এইফালে আছে মাটি দাইল এইফালে ভেন্দি আৰু এইফালে আছে আলু ভাজি আৰু এইফালে আছে শাক মানে খুতুৰা শাক এটা ইউনিক ভাজি তেখেতসকলে দিছে ভাল লাগিছে এইফালে আলু পিটিকা এইফালে আছে চালাড আৰু এইফালে আছে গাইজ দৈ মজা তো গাইজ এতিয়া মাংসৰ ফালে ষ্টাৰ্ট দিছোঁ এইফালে আছে গাহৰি মাংস ড্ৰাই ফ্ৰাই দেখিছেনে আৰু এইফালে চাওক গাহৰি মাংস কাৰী কি ধুনীয়া লাগিছে চাওক আৰু ডাঙৰ ডাঙৰ পিচ আৰু এইফালে আছে চিকেন কাৰী আৰু এইফালে গাইজ বৰিয়লা মাছ ফ্ৰাই কৰিছে এইফালে আছে দাইল আৰু এইফালে গাইজ হাঁহৰ মাংস দেখিছে চিকেন ড্ৰাই ফ্ৰাই আৰু এইফালে আছে গাহৰি খৰিকাত দিয়া তো এতিয়া বাৰু থালিখন খাম তাৰ আগত এইফালে গাহৰি খৰিকাত দিয়াটো ফাৰ্ষ্ট টেষ্ট কৰিম মানে দেখিয়ে খাওঁ ভাল লাগিছে ইমান ধুনীয়াকৈ মানে দিছে নাই ভাল লাগিছে তো এই পিচটোতো নাখাওঁ প্ৰথমতে এই বাকলি পিচটো খাম গাইজ দেখিছেনে স্মকি ভাইব এটা আহিছে যিটো খৰিকাত দিছে আৰু লগতে ধুনীয়াকৈ নেমু মাৰি দিছে আৰু হালকা চা মছলা ওপৰত দি দিছে ধনিয়া দি দিছে মজা তো গাইছ এতিয়া ধুনীয়াকৈ থালিখন খাওঁ
দাইল দাইলটো ডাঠ হৈছে দেই গাইজ। আৰু এইফালে প্ৰথম বাইটটো ভাল লাগিছে দাইলটো। তো এইফালে আলু পিটিকা দেখিছে আৰু এইফালে গাইজ দেখিছে না খুতুৰা ভাজি, মানে এই শাকটো সাধাৰণতে আজিকালি পাবলৈও নাই। আৰু এইফালে আছে আলু ভাজি, ভাল লাগিছে ধৰি লওক। এইফালে আছে এতিয়া ভেন্দি ভাজি, অকণমান লওঁ এতিয়া খাবলৈ লৈছে এইফালে মাটি দাইল দেখিছেনে ধুনীয়াকৈ। ৱাও গোটেই থালিখনৰ সৈতে মাটি দাইলটো বেষ্ট, মানে মাটি দাইলটো মই এনেকৈ পিহিনে খাই খাই বহুত ভাল পাওঁ। ঠিক আছে, সুন্দৰ হৈছে আৰু থালিখনৰ যিকেইটা আইটেম দিছে এক্সিলেণ্ট হৈছে। এতিয়া মাংস খাবলৈ ষ্টাৰ্ট দিওঁ। তো গাইজ এতিয়া খাব লৈছোঁ গাহৰি মাংসৰ কাৰীটো, গাইজ দেখিছেনে কাৰী লৈ লৈছোঁ আৰু লগতে গাহৰি মাংস এক পিচ। ৱাও হয় এইফালে দেখিছে প্ৰথম বাইট গাহৰি মাংস দি চলে দেখিছেনে গাহৰি মাংস পিচ চাওক। কি ধুনীয়া ন গাহৰি পিচটো নহয়, ৱাও মজা। আৰু এইফালে গ্ৰেভিকণ সানি লৈছোঁ, হালকা চাই মচলা পাতি ইউজ কৰিছে কিন্তু জ্বলা একেবাৰে নাই আৰু এটা নিউ ফ্লেভাৰ এটা পাইছোঁ মুখত দিয়াৰ লগে লগে, ভাল লাগিছে। আৰু লগতে এইফালে দেখিছেনে পানী খাম ঘটিত, ভাল লাগিছে। ৱাও এতিয়া খাব লৈছোঁ চিকেন কাৰী, ধুনীয়াকৈ এইফালে চিকেন কাৰীকণো লৈ লৈছোঁ আৰু অকণমান গ্ৰেভি। ইমান ধুনীয়াকৈ চিকেন কাৰীটো সানি লৈছোঁ ভাতৰ লগত, বৰ ধুনীয়া গোন্ধ এটা আহিছে দেই। ৱাও গাইজ চিকেন কাৰীটো আল্টিমেট ধুনীয়া হৈছে, বহুতেই ধুনীয়া হৈছে, ধনিয়া দিছে আৰু লগতে ইলাচি ডালচেনিটো আছেই, লং তাৰ টেষ্টটো পাইছোঁ, মজা লাগিছে। আৰু তেনেকৈ মচলা পাতি নাই চিকেনৰ কাৰীটো, এইফালে ধুনীয়াকৈ পিচ এটা দিছেনে তো গাইজ এতিয়া খাব লৈছোঁ গাহৰি মাংস ড্ৰাই ফ্ৰাই এইফালে দেখিছেনে গাহৰি মাংস পিচটো চব আৰু এইফালে চিধা চিধি গাহৰি মাংস থাকিলে ৰখিব পৰা যায়নে গাইজ কওকচোন বাৰু। দিলকুছ তো গাইজ এতিয়া খাব লৈছোঁ চিকেন ড্ৰাই ফ্ৰাই মানে একচিভাগে এক ধুনীয়া টেষ্টি খাদ্য গম পাইছেনে। কেতিয়াবা নালিয়াপুল আহিলে ইয়াত খাই চাব, অলৰেডি মোৰ লোকেশ্যন আৰু নাম্বাৰ দি দিম, মজা বনাইছে। এতিয়া খাব লৈছোঁ ব্ৰহ্মপুত্ৰৰ লোকেল বৰিয়লা মাছ দেখিছেনে, ধুনীয়াকৈ এক পিচে লৈছোঁ। মানে গাইজ গাহৰি থাকিলে ন বেলেগ একো খাবলৈ মন নাযায়, মানে যি গাহৰিত যোনটো আমেজ আছে নহয় সেইটো ক'তো নাই, ক'তো মাংসতে নাই, দিলছে কৈছোঁ। তথাপিতো বৰিয়লা মাছ যিহেতু লোকেল হয় নদীৰ হয় আৰু কি লাগে, একদম ক্ৰাঞ্চি ভাৱ এটা আহিছে গম পাইছে, চুবাই দিয়া লাগে কচক। ৱাও সাংঘাটিক মিঠা আছে। এতিয়া লাষ্টত খাব লৈছোঁ হাঁহ মাংস গাইজ দেখিছেনে কালাৰ চাওকচোন কি ধুনীয়া হৈছে। ৱাও প্ৰথমতে হাঁহ মাংস পিচটো এইফালে দেখিছেনে হাঁহ মাংস, তো গাইজ হাঁহ মাংস কাৰীকণ মুখত দিয়াৰ লগে লাগে জালুকৰ ফ্লেভাৰটো আহিছে, ঠিক আছে। আৰু মানে একদম থলুৱা যোনটো গাঁৱত যোনটো বনোৱা হয় হাঁহ মাংস কাৰীটো বা হাঁহ মাংস ড্ৰাই ফ্ৰাই হয় ছেইম টেষ্টটো পাইছোঁ, গাঁৱৰ একদম থলুৱা খাদ্য হাঁহ
হাঁহ মাংসটো পালোঁ। এদিকে দেখুৱাই দিবি তো দেখিছেনে বহুতেই ধুনীয়া হৈছে। আপোনালোকে কেতিয়াবা আহিলে মানে ইয়াত এই হাঁহৰ মাংসটো প্লিজ আপোনালোকে ট্ৰাই কৰি চাব, মজা হৈছে মানে। আৰু পিচবিলাকে দেখিছেনে সৰু সৰু পিচ, ভাল লাগিলে। তো গাইছ ধুনীয়াকৈ আপোনালোকৰ ৰিভিউটো দিলোঁ। খাদ্যবিলাক খুবেই ধুনীয়া বনাইছে, হাঁহ মাংসৰ পৰা তাৰপিছত আকৌ গাহৰি মাংস বা চিকেনৰ পৰা গোটেইখিনি খাদ্যই ভাল বনাইছে। তাৰ ভিতৰত এটা দুটা অকণমান মিছ হৈ যায়, একো নাই বাৰু। কিন্তু আপোনালোকক মই এটা কথাই কওঁ যে আপোনালোকে ইয়াত আহিলে হাঁহ মাংসটো আৰু চিকেন কাৰীটো আৰু যোনটো পৰ্ক ড্ৰাইফ্ৰাই আৰু চিকেন ড্ৰাইফ্ৰাইটো খাই চাব, মজা হ'ব। বাকী থালিখনটো আছেই, ঠিক আছে। তো এতিয়া ধুনীয়াকৈ খাই খতম কৰি লওক, আপোনালোক আকৌ লগ পাই আছোঁ। আৰু আজি আহিছে মোৰ লগত বিশাল, কেনেকুৱা ব্ৰো? মজা। তো ধুনীয়াকৈ খাই লওঁ, আপোনালোক লগ পাই আছোঁ। সো গাইজ, খৰিকা যদিত আহি কিনে ধুনীয়াকৈ খালোঁ, সঁচাকৈ খুবেই ভাল লাগিলে। আৰু আপোনালোকে ইয়াত আহিব, ধুনীয়াকৈ খাই চাব। মই অলৰেডি লোকেশ্যন আৰু ফোন নম্বৰ ধুনীয়াকৈ ডিছক্ৰিপশ্যনত দি দিম। আৰু এনেকুৱা ধুনীয়া ধুনীয়া ফুড ব্লগ লৈ আহি থাকিম। আজি সেই যদি এই ভিডিঅ'টো চাই ভাল পালে তো প্লিজ লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব আৰু কাষত থকা যোনটো বেল আইকন আছে টিংকে বজাব নাপাৰিব। তো আজিলৈ বাই।